বতৰটো কি ইমান বেয়া কৰিছে মানে একদম চকচন কেনেকৈ বৰষুণ দি আছে। এই মই ধানখিনি বহাই লৈ বেয়াহে কৰিলোঁ, হ'লেও অলপ ঝৰঝৰীয়া হৈয়ে আছে বাৰু, কিন্তু মনটো বেয়া লাগিছে নহয়, কেনেবাকৈ বেয়া হৈ যাব লাগিলে, কিমান দিনৰ কাৰণে বা বৰষুণ দিয়ে ঠিকনা নাই, একদম চিন্তাত পৰি গৈছোঁ দেই। উখোৱা চাউলৰ ভাত খাবলৈ মই মানে ধান বহাবলৈ টটনেকীয়া হৈছিলে, এতিয়া মই মছলা পাইছোঁ, বৰষুণ নেৰিব লাগিলে বৰ ডাঙৰ কথা হ'ব, কি হ'ব হ'ব আৰু। হেল্ল' সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া বতৰ ডাৱৰীয়া, মই এতিয়া হেৰিয়ৰ পৰা আহোঁগৈ, কি কয়, কালি যে ভিডিঅ'ত কৈছিলোঁ আইতা এজনী ঢুকালে বুলি ওচৰ, তাৰপৰা এপাক আহোঁগৈ, আহি লৈ আকৌ খুটি এটা আছে সেয়ালৈ যাব লাগিব, এতিয়া ইয়াৰ পৰা আহোঁগৈ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ, এনেকৈ যাওঁ আৰু, কিবা এটা লৈ লৈছোঁ, এনেকৈ বৰষুণে দিব এতিয়া ডাৱৰীয়া বতৰ, এনেকৈয়ে ওলাইছোঁ খুটি খাবলৈ, ভাল কাপোৰ পিন্ধা নাই, বেয়া কাপোৰ পিন্ধি লৈছোঁ, ইমান বোকা ডাৱৰীয়া, কি ভাল কাপোৰ পিন্ধি ওলাব, ইমান বোকা বতৰ, এনেকৈ যাবলৈ ওলাইছোঁ আৰু। বৰষুণ দিলে যাবলৈ ওলাইছোঁহে, ছাতি তলত খুটি খাবলৈ আহিছোঁ, এজনীয়ে ছাতিটো লুকুৱাই দিছা চব ছাতি তলত, তই হাই বুলিতো ক'ব পাৰ মই, খালি মাপে বাপে ওলাইছে, বতৰ আজি ইমান ডাৱৰীয়া কৰিছে, কালিও হুডি খাই আহি সেয়া বৰষুণত তিতি তিতি আহিলোঁ, তাৰপিছত আৰু ভিডিঅ' কোৱা নহ'ল, গধূলিও হ'লগৈ বাৰু, এতিয়া আজি এতিয়া এয়া বতৰ ডাৱৰীয়া অকণমান ষ্টাইল চিষ্টাইল কৰি লৈছোঁ, এতিয়া ৰীল বনাম, তাৰপাছত ফটো অকণমান মাৰিম আৰু, বহুত দিন ফটো চটো মৰা নাই, বিহু বুলি ফটো একপি মাৰিব লাগিব ন, আজি সেইকাৰণে অকণমান ষ্টাইল কৰি লৈছোঁ, বৰ বেছি কৰা নাই মই, এনেই আৰু অকণমান আৰু কাজল চাজল অকণমান লগাই লৈছোঁ আৰু ভালকৈ। বতৰটো কি ইমান বেয়া কৰিছে মানে একদম চকচোন কেনেকৈ বৰষুণ দি আছে, এই মই ধানখিনি বহাই লৈ বেয়াহে কৰিলোঁ, হ'লেও অলপ ঝৰঝৰীয়া হৈয়ে আছে বাৰু, কিন্তু মনটো বেয়া লাগিছে নহয়, কেনেবাকৈ বেয়া হৈ যাব লাগিলে, কিমান দিনৰ কাৰণে বা বৰষুণ দিয়ে ঠিকনা নাই, একদম চিন্তাত পৰি গৈছোঁ দেই। উখোৱা চাউলৰ ভাত খাবলৈ মই মানে ধান বহাবলৈ টটনেকীয়া হৈছিলে, এতিয়া মই মছলা পাইছোঁ, বৰষুণ নেৰিব লাগিলে বৰ ডাঙৰ কথা হ'ব, কি হ'ব হ'ব আৰু। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব দেই, বাই বাই।